Hello students, তোমালোক সকলোকে স্বাগতম জনাইছো আৰু আজি তোমালোকৰ কাৰণে আগবঢ়াইছো ক্লাছ 10 ৰ ম্যাথমেটিক্সৰ যিটো চেপ্টাৰ নম্বৰ 3 আছে তাৰ এক্সাৰসাইজ 3.3 গুটেখন থিয়ে হয় তো 3.3 চেপ্টাৰ নম্বৰ 3 এক্সাৰসাইজ 3.3 কোৱেশ্চন নম্বৰ খালি 2 তো এইটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় পৰীক্ষাত বাৰে বাৰে আহি থকা কোৱেশ্চন সেইকাৰণে মই ভাবিছো তোমালোকে হাতত কাগজ আৰু কলম লৈ নিজতে আছা বহি যদি আছা বহিলো মোৰ লগে লগে অংকটো কৰি যোৱা তেতিয়া প্ৰত্যেকটো কথা তন্নতন্নকৈ এটা এটাকৈ বুজি পাবলৈ সক্ষম হ'বা আহা আজি আমি ক্লাছটো আৰম্ভ কৰি লওঁ কোৱেশ্চনটো কৈছে প্ৰথমতে চোৱা কি আছে যে দুটা ইকুৱেশ্যন আমাক দিয়া আছে 2x plus 3y is equal to 11 2x minus 4y is equal to minus 24 সমাধান কৰা এই দুটা ইকুৱেশ্যনৰ আমি কি কৰিব লাগে সমাধান কৰিব লাগে সমাধান কৰাৰ পাছত m ৰ ভ্যালু উলিয়াব লাগে m is equal to কিমান m is equal to what যাতে y is equal to mx plus c এইটো এটা পাৰ্ট হয় সমাধান কৰিবলৈ হয় আৰু m ৰ ভ্যালু উলিওৱাটো এটা পাৰ্ট অংকটো দুটা স্টেপ আছে তো ফাৰ্স্ট স্টেপটো আমি কৰিবলৈ আগবাঢ়া হয় তো ফাৰ্স্ট স্টেপটো কৰিব ফাৰ্স্ট এটা কথা হ'ল কি এই দুটা ইকুৱেশ্যন সমাধান কৰিব লাগে সমাধান কৰিবলৈ আমি কোনটো পদ্ধতি এতিয়ালৈকে পঢ়িছো সেইটো হৈছে প্ৰতিস্থাপন পদ্ধতি আমি প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিব পাৰোঁ সো আহা আমি প্ৰতিস্থাপন পদ্ধতিৰে প্ৰথমতে ইয়াত সমাধান কৰিলো ইংৰাজীত লিখিছো সলিউশন সমাধান এটা ইকুৱেশ্যন দুটা প্ৰথমতে প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰোঁতে প্ৰথমতে আমি তাক নাম দি ল'ব লাগে এই যে মই নাম দি ল'লো ধৰা twice x plus thrice y is equal to 11 এইটো এটা ইকুৱেশ্যন আছে তো ইয়াক আমি নাম দি ললো 1 ইকুৱেশ্যন নম্বৰ 1 আৰু তাৰ পাছৰ যিটো ইকুৱেশ্যন এইটো twice x minus 4y is equal to minus 24 this is equation number 2 is it equation number 1 over x or নাইবা y ভ্যালু আমি উলিয়াম x or নাইবা y ভ্যালু আমি ফার্স্ট উলিয়াই লওঁ ইকুৱেশ্যন নম্বৰ 1 implies এবাৰ কি পাম চোৱা twice x is equal to 11 minus thrice y this implies x is equal to 11 minus thrice y এই দুইটো তললৈ গুচি যাব ডিভাইডেড বাই 2 হল এতিয়া putting this value on equation number 2 এই ভ্যালু ইয়াৰ যেটো মান পালো x ৰ মান ইকুৱেশ্যন নম্বৰ 2 বহুৱাই x ৰ মান সমীকৰণ 2 বহুৱাই লিখা x ৰ মান সমীকৰণ 2 বহুৱাই মই লিখিছো ইংৰাজী putting this value on 2 ইংৰাজী লিখাটো বেয়া কথা নহয় কাৰণ জীৱনটো ক্লাছ 10 ৰ পাছৰ গোটেই জীৱনটো তুমি ইংৰাজীতে লিখি থাকিবা সেইটো কাৰণে এতিয়া প্ৰেক্টিছ কৰা ভাল সো ইকুৱেশ্যন নম্বৰ 2 implies ইকুৱেশ্যন নম্বৰ 2 বুঝাবা সো ইকুৱেশ্যন নম্বৰ 2 implies লিখিব লাগিব twice x নহয় জানো twice x x ৰ জেগাত এই ভ্যালুটো দিয়া twice x আছে এই x ৰ জেগাত x ৰ এই ভ্যালুটো বহাই দিয়া 11 minus thrice y divided by 2 twice x minus 4y is equal to minus 24 ইয়াতো y আছে ইয়াতো y আছে এটা দুটা চলকৰ আছে কিন্তু আমি এটা চলকৰ ৰৈখিক সমীকৰণে প্ৰথমতে পৰিৱৰ্তন কৰিলো কাৰণ ইয়াত চলক এটা আছে ইয়াতো y আছে ইয়াতো y আছে এতিয়া এই তলৰ দুইটো এই ওপৰ দুইটো কেনসেল কৰি যাব তাৰ পাছত চোৱা 11 minus thrice y minus 4y is equal to minus 24 11 minus thrice y minus 4y ইয়াৰ পাছত কি পাম minus 3 minus 4 কিমান minus 7 মানে ইয়াৰ পাছৰ ষ্টেপটো কি পাম 11 minus 7y এই দুটা লগ লাগে minus 7y is equal to 24 minus 24 দেখিছানে
ইয়াৰ পাছত পালো চোৱা কি হ'ব -7y -20 okay -7y is equal to -24 এই 11 তে লৈ আহিলে এখানে মাইনাস হল এতিয়া চোৱা -7y -24 -11 কিমান আছে চাইয়ে 5 কিবা এটা তো ভুল হৈছে না so 11 minus 5 ঠিক আছে 2 ক্যান্সেল করব -4 is equal to 11 minus 7 ঠিক আছে is equal to -24 ঠিক আছে -24 -11 চাইয়ে 5 2 3 ঠিক আছে -35 so -35 this implies y is equal to -35 divided by এইটো y লগত কি পূৰণ হৈছে -7 ইফালে গুচি গ'ল -7 ডলাৰ আমি হৰণ কৰি দিলো এই প্লাস হল বা তুমি এইটো কাটি দিব পাৰা এফালে মাইনাস আছে এফালে মাইনাস আছে প্লাস কৰি দিলো ঠিক ইয়াতে টকা তো খাতায় 35 হল গলে 5 7 35 হল y ভ্যালু আমি পাই গলো সমাধান কৰিবলৈ গৈছিলে আৰু এটা ভ্যালু লাগে কি হয় লাগে x লাগে কি ইয়াত আমি x ৰ ভ্যালু ইয়াত আছে x ৰ ভ্যালু ইয়াত বহাই দিলো ইকুৱেশ্যন নম্বৰ 1 আমি কি কৈছো ইকুৱেশ্যন নম্বৰ 1 ৰ পৰা x ৰ ভ্যালু ইয়াত আছে এই x ৰ ভ্যালু তুমি বহাই দিয়া y ভ্যালু বহাই দিয়া তো কি পাবা x is equal to কি পাবা 11 minus 5 right so 11 minus 5 y ভ্যালু কিমান প্লাস y divided by 2 divided by 2 तो কি পাবা x is equal to কিমান পাবা 11 minus 3 5 গুণ 15 divided by 2 তার মানে 11 বা 15 হলে -4 divided by 2 is equal to -2 ভ্যালু পালে -2 ঠিক আছে তোমালোকে দেখি আছে লিখাবিলাক দেখি আছে এতিয়া চোৱা এইটো সাইডতে চোৱা অকমান ইফালে আৰু এটা স্টেপ আছে কাৰণ অংকটো দুটা স্টেপ হয় এটা স্টেপটো আমাৰ কৰি হৈছে আৰু এইটো চাও m ৰ ভ্যালু কিমান যাতে y is equal to mx plus 3 কিমান হ'ব চোৱা এইটো সাইড চোৱা m ৰ ভ্যালু কিমান যাতে y is equal to mx plus 3 এই ইকুৱেশ্যন এই সমীকৰণটো বহাই সো বহাই দিয়া y is equal to given dia আছে তো লিখা given y is equal to mx plus 3 this implies y ভ্যালু কিমান উলিয়াছিলা তুমি y ভ্যালু উলিয়াছিলা 5 এটো 5 নহয় জানো 5 তো বহাই দিয়া 5 is equal to mx m ৰ ভ্যালু দিয়া বহাই লাগে তাৰ পিছত নাজানো আকৌ দেই উলিয়াম mx x ৰ ভ্যালু -2 so -2 go plus 3 হল this implies 5 is equal to mx -2 into m minus twice m plus 3 so okay এতিয়া পাঁচৰ পৰা 3 গুচি গ'ল 2 পাঁচৰ পৰা 3 গুচি গ'ল 2 is equal to minus twice m ইয়াৰ কি পাম m is equal to -1 okay এতিয়া আমি অংকটো দুইটাই কৰিলো যে প্ৰথমতে ইহতটা সমাধান কৰিবলৈ দিছাৰে এইখিনি পাই এইখিনি লেতে সমাধান কৰিলো x ৰ ভ্যালু উলিয়ালো y ৰ ভ্যালু উলিয়ালো তাৰ পাছত আমাৰ কি কৰিব লাগিছিল m ৰ ভ্যালু উলিওৱা যাতে y is equal to mx plus c আৰু এতিয়া আমি m ৰ ভ্যালু উলিয়াই দিলো m ৰ ভ্যালু কিমান উলিয়ালো m is equal to -1 যাতে y is equal to mx plus 3 হয় ওকে তো আমাৰ কাম হৈ গ'ল ইকুৱেশ্যনটো আমাৰ কাম হৈ গ'ল এতিয়া আমাৰ কাম হ'ব
নেক্সট কুৱেশ্যনটো আছে তলৰ সমস্যাবিলাকৰ ক্ষেত্ৰত ৰৈখিক সমীকৰণ গঠন কৰা আৰু প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰা। এই এটা কুৱেশ্যন অলপ ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, অলপ টান কুৱেশ্যন। টান নহয় কিন্তু বুজি পোৱা যায়, বুজি ল'ব লাগে। যদি ভিডিঅ'বিলাক ক্লিয়াৰকৈ প্ৰথমৰ পৰা শেষলৈকে চোৱা টান কেতিয়াও নহ'ব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা যাতে এই পাছৰ কুৱেশ্যনকেইটা দিয়াৰ লগে লগে তোমালোকে ভিডিঅ'খিনি আৰু অতি সহজভাৱে সুন্দৰভাৱে মই বুজাবলৈ চেষ্টা কৰিম তোমালোকৰ কাৰণে। আৰু থেংক ইউ। এতিয়া ৰাতিপুৱা হৈ আছে আৰু এটা ভিডিঅ' শ্বুট কৰিম। তো নেক্সট ডে তোমালোকে এই ভিডিঅ'বিলাক পাবা। থেংক ইউ, গুড নাইট।